সকলো ভালে আছে চাগে সকলো ভাল থকাটো কামনা কৰোঁ মোৰ চেনেললৈ স্বাগতম আৰু মোৰ ভিডিঅ' চোৱাৰ বাবে সকলোলৈ ধন্যবাদ মই আজি আলোচনা কৰিম আপোনালোকে নিশ্চয় ডিসপ্লেত দেখা পাইছে নিউৰোবিয়ন ফোর্ট ট্যাবলেটৰ বিষয়ে এই নিউৰোবিয়ন ফোর্ট ট্যাবলেট আমাৰ শৰীৰত কি অসুবিধা হলে ট্যাবলেট খাব পাৰিম আৰু নিউৰোবিয়ন ফোর্ট ট্যাবলেটৰ ডোজ কেনেকুৱা ইউজ কেনেকুৱা কৰিব লাগে আৰু সাইড ইফেক্ট কি আছে সকলো কথা আজি আলোচনা কৰিম মোৰ চেনেল যদি সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আৰু বেল বটন টিপি দিব আজি যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব আপোনালোকৰ শেয়াৰে আপোনালোকৰ বন্ধু বান্ধৱ পৰিয়ালে এই ভিডিঅ'ৰ জৰিয়তে নিউৰোবিয়ন ফোর্ট ট্যাবলেট কেনেকুৱা খাব লাগে কি কাৰণত খাব লাগে সকলো কথা আজি এই ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব আৰু বুজিব পাৰিব মই ইকবাল হুছেইন কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ড্রাগ ট্রেনার এতিয়া মূল কথালৈ আহোঁ নিউৰোবিয়ন ফোর্ট ট্যাবলেট হল ভিটামিন বি কমপ্লেক্স আৰু তাৰ লগতে ভিটামিন B12 দিয়া আছে আপোনালোকে নিশ্চয় ডিসপ্লেত দেখিছে আৰু তাৰ তলত বক্সৰ তলত লিখা আছে 30 ট্যাবলেট অৰ্থাৎ 30টা ট্যাবলেট আৰু এই নিউৰোবিয়ন ফোর্ট ট্যাবলেট এটা বক্সত 30টা ট্যাবলেট থাকে আৰু তাৰ দাম হল 28 টকা 70 পইচা আৰু এই নিউৰোবিয়ন ফোর্ট ট্যাবলেট আগতে মার্ক কোম্পানীয়ে বনাইছিলে বৰ্তমান এই ট্যাবলেট বনাই আছে প্ৰটেক্টাৰ এণ্ড গেম্বুল হেলথ লিমিটেডে বহুত ভাল কোম্পানী আৰু নিউৰোবিয়ন ফোর্ট ট্যাবলেট বহুতে নিশ্চয় চিনি পায় আৰু বহুতে এই নিউৰোবিয়ন ফোর্ট ট্যাবলেট ব্যৱহাৰ কৰিছে এই নিউৰোবিয়ন ফোর্ট ট্যাবলেট নামতো আপোনালোকে গম পাইছে নিশ্চয় যে নিউৰোৰ কাম কৰে অৰ্থাৎ নাৰ্ভৰ কাম কৰে যেটো আমি নিউৰোপ্যাথিক পেইন বুলি কওঁ তাত ভিটামিন B12 দিয়া আছে সেয়ে এই নিউৰোপ্যাথিক পেইনত বিৰাট ভাল কাম কৰে আৰু ভিটামিন বি কমপ্লেক্স দিয়া আছে যি ভিটামিন B1 B2 B3 B5 B6 আৰু ভিটামিন B12 যি ভিটামিন বি কমপ্লেক্সে আমাৰ শৰীৰৰ দুৰ্বলতা আঁতৰাই আমি বৰ্তমান সময়ত সকলো মানুহ ব্যৱসায়ৰ কাৰণে হওক চাকৰিৰ কাৰণে হওক বহুত কষ্ট কৰি আছে বা ব্যস্ততাৰ মাজত আমি সময়মতে পুষ্টিকৰ খাদ্য খাব নোৱাৰো হেলদি খাদ্য খাব নোৱাৰো সেয়ে খাদ্যত থকা ভিটামিন আমি শৰীৰত নাপায় সেয়ে দুৰ্বল হৈ যাওঁ কেতিয়াবা এনেকুৱা হয় কাম কৰোঁতে কৰোঁতে ভাগৰ লাগি যায় কাম কৰিবলৈ ইচ্ছা নাযায় এলাহ ভাৱ লাগে শৰীৰটো দুৰ্বল লাগে ভৰিৰ বহাৰ পৰা উঠিলে মূৰ ঘূৰণি হয় ভৰিত শক্তি নাপাওঁ তেনেকুৱা অৱস্থা এই নিউৰোবিয়ন ফোর্ট ট্যাবলেট খালে বহুত ফল পোৱা যায় আৰু বহুত ভাল ৰিজাল্ট আছে আৰু এই দুৰ্বলতা আঁতৰাই আমাক শক্তিশালী কৰি তোলে তাৰ পিছত এই নিউৰোবিয়ন ফোর্ট ট্যাবলেট আমি নিউৰোপ্যাথিক পেইন বুলি কওঁ যেটো আমাৰ নাৰ্ভবিলাক ড্যামেজ হৈ যায় নাৰ্ভবিলাক দুৰ্বল হৈ যায় নাৰ্ভত শক্তি নাপাওঁ তেতিয়া এই নিউৰোবিয়ন ট্যাবলেট খালে বহুত ফল পোৱা যায় কেতিয়াবা আমাৰ ভৰিত বিষ কৰে কেতিয়াবা আমাৰ জয়েন্টবিলাকত বিষ কৰে কেতিয়াবা আমাৰ ভৰি জিনজিন কৰি থাকে হাতবিলাক জিনজিন কৰি থাকে কেতিয়াবা আমি ভৰিত খোজকাঢ়োতে এনেকুৱা লাগে যে আমাৰ শৰীৰত শক্তি নাই যেন লাগে কিবা বস্তু আমি হাতেৰে ললে হাতৰ পৰা পৰি যাব এনেকুৱা লাগে আৰু এই জয়েন্টবিলাকত পেইন কৰি থাকে মাংস পেশীত বিষ কৰি থাকে এনেকুৱা কণ্ডিশ্যনত এনেকুৱা অসুবিধা হলে নিউৰোবিয়ন ফোর্ট যদি খায় তেনেহলে ভাল ফল পাব আৰু 10 দিন বা 15 দিন খোৱাৰ পিছত সুফল পাব আৰু আপোনাৰ যি অসুবিধা সেই অসুবিধা নাইকিয়া হৈ যাব তাৰ পিছত ভিটামিন B12 দিয়া আছে যেটোৰ অভাৱত আমাৰ কেতিয়াবা মুখত গা হয় জিভাত গা হয় এই উটৰ ভিতৰত কেতিয়াবা গা হৈ যায় দাঁতৰ মাড়িত কেতিয়াবা গা হয় এই মুখৰ ভিতৰত গালৰ সাইডত কেতিয়াবা গা হয় সেই গা আমাৰ ভিটামিন B12 শুকাই দিয়ে আৰু আমি ভাল পাই যাওঁ যদি মুখৰ গা হয় অৰ্থাৎ মাউথ আলচাৰ হয় তেনেহলে নিউৰোবিয়ন ফোর্ট খালে আপুনি ভাল পাই যাব এতিয়া গম পালে যে আমি নিউৰোবিয়ন ট্যাবলেট কি অসুবিধা হলে আমাৰ শৰীৰত আমি খাব পাৰো এক কথা ভিটামিন বি কমপ্লেক্স আৰু ভিটামিন B12 আমাৰ শৰীৰত
বহুত কাম কৰে আৰু আমাৰ শৰীৰত অতি প্ৰয়োজন অতি দৰকাৰী কাৰণ ইয়াত মই সংক্ষিপ্ত আকাৰত এটা কথা কওঁ ভিটামিন B12 যিটো এই ভিটামিন B12 1 ঘণ্টা লাগিব মই ভিটামিন B12ৰ উপকাৰ সম্পৰ্কে ক'বলৈ হ'লে সেয়ে মই চমু আকাৰত কওঁ ভিটামিন B12 আমি যে আজি 50 কেজি 60 কেজি হৈছোঁ একমাত্ৰ ভিটামিনৰ B12ৰ অৰিহণা বহুত বেছি আমি যেতিয়া জন্মৰ পৰা 3 বছৰৰ পৰা বা 2 বছৰৰ পৰা আজি 50 কেজি হৈছোঁ তাৰ অৰিহণা ভিটামিন B12ৰ কাৰণ ভিটামিন B12 আমাৰ শৰীৰৰ যেটো সেল আছে কোষ আছে এই কোষটো বিভাজন কৰি এটাৰ পৰা দুটা দুটাৰ পৰা চাৰিটা চাৰিটাৰ পৰা 16টা এনেকৈ লাখ লাখ কোটি কোটি কৰি আমাক এই 50 কেজি 60 কেজি ওজন বনাইছে এই ভিটামিন B12 আমাৰ গোটেই শৰীৰৰ যিবিলাক সেল আছে কোষ আছে এই মগজুত তাৰপিছত হাড়ত মাংসপেশীত নাৰ্ভত যিবিলাক সেল আছে সেই সেলবিলাক যেতিয়া কোনো কাৰণত নষ্ট হৈ যায় বা অসক্ৰিয় হৈ যায় বা দুৰ্বল হৈ যায় সেই সেলবিলাকক ৰিজেনাৰেট কৰি নতুন সেলৰ সৃষ্টি কৰে এটাৰ পৰা দুটা দুটাৰ পৰা চাৰিটা এনেকৈ হাজাৰ হাজাৰ আমাৰ যি শৰীৰত প্ৰয়োজন লাগে সেইখিনি এই ভিটামিন B12 পুৰাই দিয়ে তাৰপিছত ভিটামিন B12 যেটো আমাৰ তেজ বঢ়াত সহায় কৰে আমাৰ যেটো ৰেড ব্লাড কৰ্পাসেল অৰ্থাৎ RBC বুলি কোৱা হয় ৰক্তকণিকা যেটো কোৱা হয় এই সেল মানে কোষ এই কোষটো বৃদ্ধি কৰে আৰু তেজ বঢ়াই দিয়ে নিশ্চয় মোৰ ভিডিও বুজি পাইছে এতিয়া এই নিউৰোবিয়ন টেবলেট কেনেকৈ খাব লাগে এই নিউৰোবিয়ন টেবলেট 18 বছৰৰ ওপৰত ব্যক্তিসকলে খাব লাগে আৰু এই নিউৰোবিয়ন টেবলেট ডেইলি দুটা খাব লাগে অৰ্থাৎ ৰাতিপুৱা এটা ৰাতি এটা খোৱাৰ পিছত এনেকৈ 15 দিন মান খাব তাৰ পিছত ডেইলি এটা কৈ 1 মাহ বা 2 মাহ খাব আৰু যদি নিউৰোপ্যাথিক পেইন হয় তেনেহলে 2 মাহ বা 3 মাহ খাবলগীয়া হ'ব পাৰে এটা গম পালে আৰু খোৱাৰ পিছত খাব এটা গম পালে কেনেকুৱা খাব লাগে আৰু নিউৰোবিয়ন ফোর্ট টেবলেটৰ সাইড ইফেক্ট কি কি নিউৰোবিয়ন ফোর্ট টেবলেটৰ বিশেষ কোনো সাইড ইফেক্ট নাই বিশেষ কোনো পাৰ্শ্ব প্ৰতিক্ৰিয়া নাই নিউৰোবিয়ন টেবলেট যদি আপোনাৰ খোৱাৰ পিছত শৰীৰত কিবা এলাৰ্জি হয় বা শৰীৰত কোনো ৰঙা ৰঙা পৰে বা শৰীৰত খজুৱাই থাকে মুখবিলাক ফুলি যায় উঠবিলাক ফুলি যায় তেনেহলে নিউৰোবিয়ন খোৱা বন্ধ কৰি দিব আৰু এজন চিকিৎসকৰ পৰামৰ্শ ল'ব আৰু নিউৰোবিয়ন খোৱাৰ আগতে আপুনি কিবা ঔষধ খাইছেনে সেইখিনি ঔষধ যদি খায় তেনেহলে নিউৰোবিয়ন নাখাব এজন চিকিৎসকৰ পৰামৰ্শ সাপেক্ষে খাব আৰু যদি আপোনাৰ কিবা বেমাৰ থাকে তেনেহলে এজন চিকিৎসকৰ পৰামৰ্শ ক্ৰমে নিউৰোবিয়ন ফোর্ট টেবলেট খাব নিশ্চয় মোৰ ভিডিও বুজি পাইছে যদি মোৰ ভিডিও ভাল লাগে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব আৰু যদি নতুন হয় তেনেহলে সাবস্ক্ৰাইব কৰিব আৰু বেল বটন টিপি দিব তেতিয়ালে নতুন ভিডিও আপলোড কৰিলে আপোনালোকে সোনকালে পাই যাব সকলো ভালে থাকক ধন্যবাদ